মিরিকা 5 কিলো দেদে এটা অকন হালি আজি রাতির কারণে 5 কিলো মিরিকা রাখা হই গল লোকেল হয় লোকেল লোকেল না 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 মাংখটো মাংখ কোপা লব মাংখটো এই আহি আছে মাংখ আনিব যাম আৰু লোকেল মুগি খাও মুগি না এ ছাগলি অলপ আনিব লাগিব আৰু আধা কেজি মান থাকিব ছাগলি এখিনে আৰু ছাগলি ছাগলি খাব মানুহ বেছি নাই ছাগলী বৰমাই নাখায় পেহীয়ে নাখায় ভণ্টিয়ে নাখায় ছাগলী নাখায় আমিতো চব মাৰি দিওঁ চব মাৰি দিওঁ গাহৰি ছাগলী কুকুৰ মেকুৰী চব এইপিনে অপু ভাই খৰি কঢ়িয়াই আছে ৰাতিৰ কাৰণে এই হৈ যাব কাঠ খৰি এগালমান হ'লেই হ'ল আৰু বেচৰাটো একচুৱেলি কথাটো এনেকুৱা হ'ল যোৱাৰ মানে যোৱাকালি শনিবাৰ আছিলে 31 ডিচেম্বৰ সেইদিনা যোৱাকালি খোৱাৰ কথা আছিলে কিন্তু আমাৰ ভাগিনটো শনিবাৰে ব্ৰত মানি আছে প্লাছ ইপিনে অপু ভাই ব্ৰত মানি আছে শনিবাৰে নাপায় কিবা নাপায় সেইকাৰণে কালি কেঞ্চেল কৰি আমাৰ একো নাই সেইকাৰণে লাষ্ট ডিচেম্বৰটো কালি পালিব নোৱাৰিলোঁ গতিকে আজি আজি জানুৱাৰী 1 তাৰিখে আমি মিলি দেওবাৰে আৰু ব্ৰত চৰত নাই গতিকে আজি পাৰ্টিটো কৰিম আৰু আবেলি সময় এতিয়া 4:18 হ'ল প্ৰায় অলপ অলপ আমাৰ মানে ৰেডি হ'লেই আৰু এইবিলাক ডেকৰেশ্যন কৰিছোঁ লাইট টাইট লগাই ৰাতি পাৰ্টি হ'ব এইফালে গোটেইবোৰ মানুহ আমি ৰেডি হৈছোঁ লাহে লাহে কৰি চৌকা টকা জ্বলাইছে মাছ চাছ ভাজিছে অলপ ছয়টা বাজিলে চাহৰ যোগাৰ ইয়াত কি আছে আমাৰ এইফালে ৰন্দিতা ৰান্ধনি অপুহঁতৰ 3টা লোকেল মুৰ্গী দিছিলে মিনিমাম 1 কেজিৰ ওপৰত আছে কিছুমান 1 কেজি চাইজৰ আছে মানে 3 কেজিমান আছিলে লোকেল মুৰ্গী কিন্তু মানুহ আৰু 2জন বাঢ়ি যোৱাৰ কাৰণে আমি আকৌ এটা প্ৰায় এইটো 700 গ্ৰামমান হ'ব লোকেল মুৰ্গী এইটো আমাৰ অৰবিন্দ বাচি আছে মাংস চৰ্ট হৈ যোৱাৰ কাৰণে আৰু এটা মাৰিব লগা হ'ল আৰু ভাবলো কি ৰান্ধনি হেল্পাৰ নেকি বৰমাক চিকিউৰিটিৰ নিচিনা ৰান্ধনিৰ ওচৰতে বহিয়ে আছে বহিয়ে আছে জুনু কি আলু পুৰিছ ক'ত আঙুঠাত আলু পাহাৰৰ ভিতৰত বোলো বঢ়িয়া খানা বনাই বৌ কোন বৌ আৰম্ভণিৰ পৰা ৰান্ধনি ন সেইটো কথা কৈ আছ মোৰ ফটোখন দেখা ইউ ফটোখন মানে না বয়ে লাজ করে লাজ করে নাকি না তো ভিডিও করে লাজ করি আমি কই লাজ করি ও এইজনই কথা কই আছো ও ও ভিডিও সিনাকি সিনাকি লাগিছে কিন্তু রে ফোন একবার চাই দে না মানে খাওঁতে টেষ্টি নহয় লোকেল লোকেল ব্ৰইলাৰ মুৰ্গীটো বঢ়িয়া গোন্ধ আহিছে গম পাই ভাল লাগিছে মই এইটো লাইটটো চাচোন যা এইটো লাইটটো যে এইটো লাইটটো আঙুলিৰ লগতহে হেৰি কৰে ন জ্বলে কিন্তু জুনুৱে কি কৰিছে এইটো বোলে ঠোল অলপ লগাই দিছে ঠোল লগাই দিয়াৰ কাৰণে জ্বলি আছে যেতিয়া ঠোলখিনি শুকাই যাব তেতিয়া আৰু নিজে অভৈ যাব এইটো হয়
এনেকৈ আমি নতুন বছৰত পৰিয়ালটোৰ গোটেইবোৰ লগ হৈ ভাই ভনী খুৰা খুৰী বৰতা বৰমা গোটেইবোৰ একেলগে লগ হৈ আমি খানা এটা খাওঁ, বছৰেও খাওঁ আমি। আৰু আজি নতুন বছৰৰ একদম হিচাপে খালোঁ আৰু মাঘৰ বিহুত আকৌ খাম বুলি আশা ৰাখিলোঁ যদি ভালে ভালে থাকোঁ। গোটেইকেইটা লগ হৈ গতিকে আমি ভিডিঅ'টো বেছি দীঘলীয়া নকৰি ইমানতে সমাপ্ত কৰোঁ। নতুন বছর শুভেচ্ছা থাকিল, হ্যাপি নিউ ইয়ার, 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 বাই বাই 2013।